জনজাতিকরণ আর কমতাপুর গঠনের দাবিত গোলকগঞ্জত অবিভক্ত গোয়ালপাড়া আক্রাসুর ঘাইপথ অবরোধ, আরক্ষীর লাঠি চালনায় কেবাজনো প্রতিবাদকারীক আটক। আক্রাসুয়ে গোলকগঞ্জৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি হিমন্ত বিশ্ব শৰ্মা মিছলীয়া বিজেপি গো বেক কমতাপুৰ লাগিব নো এছ টি নো ৰোড শ্লোগানেৰে উত্তাল কৰি তোলে। আৰক্ষীয়ে উপস্থিত হৈ ঘাইপথ মুকলিৰ বাবে প্ৰতিবাদকাৰীক আহ্বান জনায়, যদিও প্ৰতিবাদকাৰীয়ে নিজৰ দাবীত ৰাষ্ট্ৰীয় ঘাইপথত বহি থাকে। অৱশেষত আৰক্ষীয়ে প্ৰতিবাদকাৰীক লাঠি চালনাৰে পথ মুকলি কৰি কেইবাগৰাকীও প্ৰতিবাদকাৰীক আটক কৰি গোলকগঞ্জ থানালৈ লৈ যায়। আনহাতে কোচ ৰাজমুখী জনগোষ্ঠীক জনজাতিকৰণ আৰু ঐতিহাসিক কমতাপুৰ ৰাজ্য গঠন আৰু ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীৰ অন্তৰ্ভুক্তকৰণৰ দাবীত গোলকগঞ্জ ৰাজহ চক্ৰ বিষয়াক স্মাৰক পত্ৰ প্ৰদান কৰে অবিভক্ত গোৱালপাৰা কোচ ৰাজবংশী ছাত্ৰ সন্থাই। অবিভক্ত গোৱালপাৰাত থকা কোচ ৰাজবংশীসকল সংকটত, আমাক প্ৰথমতে জনজাতিকৰণ লাগে আৰু আমাৰ যি ৰজাৰ লগত চুক্তি হৈছিল 1949ৰ 28 আগষ্টত, সেই চুক্তি মতে আমাৰ অবিভক্ত গোৱালপাৰা পশ্চিমবংগৰ 8খন জিলা আৰু বিহাৰৰ 4খন জিলাক লৈ আমাৰ কমতাপুৰখন পুনৰ কৰিব লাগে বুলি দাবী উত্থাপন কৰিছোঁ। আৰু লগতে অবিভক্ত গোৱালপাৰাত থকা কোচ ৰাজবংশীসকল আচলতে সংকটত আছে, আমাৰ ৰাজনৈতিক সুৰক্ষা নাই, আমাৰ ভূমি ইতিমধ্যে হাতৰ পৰা গুচি গ'ল, গতিকে আমি চৰকাৰক দাবী উত্থাপন কৰিছোঁ অতি শীঘ্ৰে আমাৰ জনজাতিকৰণ হ'ব লাগে আৰু ৰাজ্যখন গঠন কৰি দিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ। ভয়াৱহ আন্দোলন হ'ব বুলি অবিভক্ত কাৰ্য কৰিব, সেই কথা স্পষ্ট কৰিব। গোলকগঞ্জৰ পৰা সুজয় বৰ্মনৰ ৰিপৰ্ট, ভইচ 24x7।